money demand. I'll have to stop. Jugol Milon LP School, a local local competitor. You couldn't be able to tell the answer this contract to research it must have. তেতিয়াহলে তেওঁক নিলম্বন কৰা হয় বা নিলম্বন হৈছে বুলি সেই ৰুল মতে তেওঁক কৰা হয়। এনেকে তেখেতে 48 ঘণ্টা যেতিয়া পুলিচ কাষ্টডিত আছিলে অটোমেটিক সাসপেনশন হয়, কিন্তু লগে লগে এইটো 13 তাৰিখে তেখেতক এটা সাসপেনশন অৰ্ডাৰ দিয়া হৈছে আৰু এতিয়া পৰৱৰ্তী সময় তেখেতৰ হ'ব। গতিকে আজি যিটো ওলাইছে আজি বা যোৱাকালি এইটো নহয়, তেওঁৰ 48 ঘণ্টা পুলিচৰ জিম্মাত থকাৰ লগে লগে নিলম্বনৰ সিদ্ধান্ত লৈছে। আৰু এই সিদ্ধান্ত যোৱা 13 তাৰিখে ইছ্যু কৰা হৈছে। পূব পানী টেমা ৰাধাকৃষ্ণ যুগল মেল নিলম্বন।